2014 চনত অনুষ্ঠিত হৈছিল এল পিৰ বাবে মিডিয়াম টেট, আৰু সেই মিডিয়াম টেট উত্তীৰ্ণসকলক প্ৰায় 10 বছৰে হ'ল আজিলৈকে নিযুক্তি দিয়াৰ ব্যৱস্থা কৰা নহ'ল। শেহতীয়াকৈ মিডিয়াম টেট উত্তীৰ্ণসকলে তেওঁলোকৰ নিযুক্তিৰ দাবীত আৰু তেওঁলোকে সন্মুখীন হোৱা বিভিন্ন সমস্যাৰ সন্দৰ্ভত বাতৰি কাকতলৈ বিভিন্ন ধৰণৰ প্ৰস্তাৱ প্ৰেৰণ কৰিছে। মই আপোনালোকক স্ক্ৰীণত দেখুৱাইছোঁ, এখন এখন ইংৰাজী বাতৰি কাকতত তাতে এটা বাতৰি প্ৰকাশ পাইছে, শিলচৰৰ পৰা নিউজটো ওলাইছে, 4 অক্টোবৰতে প্ৰকাশ পাইছে, আৰু অন্যান্য বাতৰি কাকততো এই খবৰটো ওলাইছে। বিশেষকৈ মিডিয়াম টেট প্ৰাৰ্থীসকলক অসম চৰকাৰে নিযুক্তিৰ পৰা যি বঞ্চিত কৰি ৰাখিছে সেই বিষয়টো ইয়াতে উল্লেখ কৰা হৈছে। আৰু তেওঁলোক যিহেতু টেট পাছ কৰি এই 10 বছৰে নিযুক্তিৰ পৰা বঞ্চিত হৈ আছে আৰু মিডিয়াম টেট উত্তীৰ্ণসকলৰ কাৰণে তেনে কোনো ধৰণৰ বিশেষ ব্যৱস্থা গ্ৰহণ নকৰি মিডিয়াম টেট উত্তীৰ্ণসকলক সম্পূৰ্ণ নিযুক্তিৰ পৰা বঞ্চিত কৰাৰ কাৰণে তেওঁলোকে বিভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ম বুলি তেওঁলোকে প্ৰেছ বিজ্ঞপ্তি প্ৰকাশ কৰিছে। আৰু বাতৰি কাকতৰ যিখিনি খবৰ আপোনালোকে দেখিছে যে বিধানসভা ভৱনৰ সন্মুখত আমৰণ অনশন বহাৰ হুংকাৰো দিছে, আৰু এই বিষয়ে বাতৰি কাকতত যিবিলাক খবৰ ওলাইছে সেইখিনিৰ ওপৰত কৈছোঁ। যিহেতু অসম চৰকাৰে মিডিয়াম টেট উত্তীৰ্ণ পৰীক্ষা পাতিছিলে 2014 চনত, গতিকে 2014 চনৰ পৰা এতিয়ালৈকে এই প্ৰায় 10 বছৰেই হ'ল এই যিটো বিশেষ টেট বা মিডিয়াম স্পেচিয়েল টেট আছিলে এইটো, আৰু সেইসকলক যি নিযুক্তি দিয়া নাই তেওঁলোক হতাশ হৈ পৰিছে আৰু বহুতৰ বয়স পাৰ হৈ গৈছে। গতিকে তেওঁলোকে দাবী জনাইছে যিসকল মিডিয়াম টেট উত্তীৰ্ণ যে তেওঁলোকক যিহেতু এতিয়া নতুন শিক্ষানীতি আহিছে, নতুন শিক্ষানীতিত বিভিন্ন নতুন নতুন মাধ্যমৰ শিক্ষকৰ প্ৰয়োজন হ'ব, গতিকে মিডিয়াম টেট উত্তীৰ্ণসকলক যাতে নিযুক্তি প্ৰক্ৰিয়াত অংশগ্ৰহণৰ সুযোগ দিয়ে আৰু লগতে তেওঁলোকৰ বয়সৰ ক্ষেত্ৰত যাতে ৰেহাইৰ ব্যৱস্থা কৰে, কাৰণ তেওঁলোকক আজি 10 বছৰে এপইণ্টমেণ্ট দিয়া নাই, বহুতৰ বয়স পাৰ হৈ গৈছে। এতিয়া আমিও ভাবোঁ যিহেতু চৰকাৰখনে মিডিয়াম টেট পাতিছিলে আৰু মিডিয়াম সেই স্পেচিয়েল টেট বিষয়টো পৰৱৰ্তী সময়ত নিযুক্তি গোটেই প্ৰক্ৰিয়াটো বন্ধ হৈ পৰিলে মিডিয়াম টেটৰ কাৰণে, গতিকে নতুন শিক্ষানীতিৰ অধীনত যিহেতু বিভিন্ন মাতৃভাষাৰ মাধ্যমৰ কাৰণে তলৰ পৰ্যায়ত শিক্ষকৰ প্ৰয়োজন হ'ব, গতিকে এই মিডিয়াম টেট উত্তীৰ্ণসকলৰ কাৰণে চৰকাৰে এটা বিশেষভাৱে গুৰুত্ব দিয়ক, কাৰণ চৰকাৰে অনুষ্ঠিত কৰিছিলে এই পৰীক্ষা আৰু তেওঁলোকক পৰৱৰ্তী সময়ত টেট উত্তীৰ্ণ হোৱাৰ পাছত তেওঁলোকক আচলতে কোনো ধৰণৰ নিযুক্তিৰ ব্যৱস্থা নকৰাকৈ তেওঁলোকৰ যে এটা গোটেই টেট পাছ কৰা চাৰ্টিফিকেটখনেই ইনভেলিড কৰি দিয়াৰ দৰেই হ'ল আৰু বহুতো বয়সো পাৰ হৈ গ'ল, গতিকে বয়সখিনিও কণ্ডেনেশ্যন ব্যৱস্থা কৰক, এটা ৰেহাইৰ ব্যৱস্থা কৰিব লাগে আৰু তেওঁলোকৰ কাৰণে চৰকাৰে এটা গুৰুত্ব সহকাৰে বিবেচনা কৰিব লাগে। আৰু গোটেই মিডিয়াম টেট উত্তীৰ্ণসকল এতিয়া একগোট হৈ এটা প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। এই খবৰখিনি আচলতে মই স্ক্ৰীণত যিখিনি দেখুৱাই আছোঁ 4 অক্টোবৰ প্ৰকাশ হৈছে, মই ভিডিঅ'টো অলপ দেৰিকৈ প্ৰস্তুত কৰিছোঁ আৰু এই বিষয়ত আমি মাত মাতিছোঁ যিহেতু আগন্তুক নিযুক্তি প্ৰক্ৰিয়াত এতিয়া নতুন নতুন পদ্ধতি আহি আছে, এডভাৰটাইজ ওলাব এইকেইদিনতে, গতিকে মিডিয়াম টেটৰ কাৰণেও যাতে চৰকাৰে বিবেচনা কৰে তাৰ কাৰণে আমি শিক্ষা বিভাগক অনুৰোধ জনাই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।